আজি ডিব্ৰুগড় জিলাৰ টেঙাখাটৰ গন্ধিয়া গাঁৱৰ ভকত বৈষ্ণৱসকলে অসম তথা সমগ্ৰ বিশ্বৰ শান্তিৰ বাবে আৰু লগতে কৰোণা ভাইৰাছৰ পৰা বিশ্বই মুক্তি লাভ কৰিবৰ বাবে এক নাম প্ৰসংগ কাৰ্যসূচী অনুষ্ঠিত কৰে। চাওক আমাৰ এক প্ৰতিবেদন। অ' ভকত বৈষ্ণৱসকল আৰু আইসকল, মই অভাজনেনো কি ক'ম যে আমাৰ দেশত বুলি নহয় গোটেই পৃথিৱীজুৰি যিটো কৰোণা ভাইৰাছে মহামাৰী সৃষ্টি কৰি মানুহৰ মাজত আতংক সৃষ্টি কৰিছে, সেই আতংকৰ পৰা ৰক্ষা পাবলৈ আমাৰ ভগৱানৰ বাহিৰে দ্বিতীয়জন নাই। সেইকাৰণে আমি ভগৱানৰ ওচৰত আজি আমি গোটেইখিনি ভকত বৈষ্ণৱ লগ লাগি তেখেতৰ নাম চৰিত্ৰ গুণ গাই আমাক যেন এই বিপদৰ পৰা ৰক্ষা কৰিবৰ কাৰণে তেখেতৰ শ্ৰীচৰণত আমি প্ৰাৰ্থনা কৰিছোঁ। এয়ে আমাৰ এই আদৰ্শ, আৰু যিসকলে দেখিছে বা চাইছে শুনিছে সেইসকলো যাতে এইদৰে ভগৱানৰ ওচৰত নপঢ়িলে প্ৰাণ ভিক্ষা কৰি গোটেই যিমানখিনি ৰাইজে যে ভাইৰাছত আতংক হৈ আছে সেইখিনিও যেন উদ্ধাৰ পাব লাগে, লগতে নিজেও উদ্ধাৰ পাব লাগে, এই উদ্দেশ্য আগত ৰাখি আমি সকলোৱে ধৰ্ম নিৰ্বিশেষে, জাতি ধৰ্ম নিৰ্বিশেষে সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰাটো আমাৰ একান্ত কৰ্তব্য বুলি আমি চিন্তা কৰিছোঁ। গতিকে সেইকাৰণে আপোনালোকলৈও আমাৰ অনুৰোধ, আপোনালোকেও যাতে এইদৰে ভগৱানৰ ওচৰত নাম গুণ গাই ভাইৰাছৰ পৰা মুক্ত পাবৰ কাৰণে চেষ্টা কৰক। ঠিক আছে, চব প্ৰথমে আপোনালোকক আমি এক নিৰ্ভীক সংবাদ মাধ্যম হিচাপে আজি এই অনুষ্ঠানটোৰ তৰফৰ পৰা আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, আপোনালোকক আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। যিহেতু আজি সমগ্ৰ বিশ্বত কৰোণা ভাইৰাছে যি আতংক সৃষ্টি কৰিছে আৰু এই কৰোণা ভাইৰাছৰ পৰা তেওঁলোকে পৰিত্ৰাণ পাবলৈ আজি টেঙাখাট গন্ধিয়া গাঁৱত যি নামপাঠ কৰিছে, এই নামপাঠ অনুষ্ঠানত আপোনালোকে উপস্থিত হৈ সমগ্ৰ বিশ্ববাসীৰ বাবে আপোনালোকে যি প্ৰচাৰ মাধ্যমৰ যোগেদি উপস্থিত হৈ আপোনালোকে এই অনুষ্ঠানটো প্ৰচাৰ কৰিব বিচাৰিছে, পুনৰবাৰ কৈছোঁ আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই অনুষ্ঠানটোৰ যোগেদি আজি টেঙাখাট গন্ধিয়া গাঁৱৰ ৰাইজৰ পৰা মই এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে যিকোনো মুহূৰ্তত আমাৰ এই ভকতে নামপাঠ কৰিছে, অসমৰ লগতে সমগ্ৰ বিশ্ববাসীয়ে আজি কৰোণা ভাইৰাছৰ পৰা ৰক্ষা পাওক, লগতে যিসকল বৰ্তমান কৰোণা ভাইৰাছত ভুগি আছে তেওঁলোকে অতি শীঘ্ৰেই যে আৰোগ্য হৈ থাকক, তাকে আমি এভাগি প্ৰাৰ্থনা কৰিছোঁ। আমি আশা কৰিছোঁ যেন নেদেখাজনে আজি আমাক চকু মিলি চাওক, বিশ্বক চকু মিলি চাওক, ৰক্ষা কৰক কৰোণা ভাইৰাছৰ পৰা। তাকে আশা কৰি আমি আজি এই গন্ধিয়া গাঁৱত এই নামভাগী আয়োজন কৰিছোঁ। আমি আশা কৰিছোঁ সকলোৱে যেন আমাৰ এই অনুষ্ঠানটি এই যোগেদি নেদেখাজনৰ ওচৰত এনেদৰে এভাগী প্ৰাৰ্থনা কৰে, তাকে কামনা কৰি আজি অনুষ্ঠানটিৰ পৰা মই বিশেষভাৱে অনুৰোধ জনাইছোঁ।